এয়া মই বৰা চাউলৰ পিঠা বনাম। পিঠা বনাবৰ কাৰণে মই চাউলখিনি উলিয়াই লৈছোঁ এখন ডলাত। ডলাখনত মই চাউলখিনি ভালকৈ জাৰি কিনে যি লেতেৰা আছে এইবোৰ পেলাই দিম। তাৰপিছত মই চাউলখিনি ভালকৈ বাছি জাৰি ভিজাই থৈ দিম। এতিয়া মই চাউলখিনি বাল্টিঙত দিলোঁ। মই ৰাতিতে চাউলখিনি ভিজাই থৈ দিম আৰু ৰাতিপুৱাহে চাউলখিনি উঠাম। এয়া মই চাউলখিনিত পানী দি থলোঁ। আপোনালোকেও ৰাতি এনেকৈ ভিজাই থৈ দিব, তেতিয়া আঠা বেছিকৈ হয়, কমি নাযায়। সেয়া ৰাতিপুৱা মই আলা চাউল ভিজাইছোঁ তেল পিঠাৰ কাৰণে। এয়া আলা চাউল ভিজাই থৈ দিম। এইফালে মই বৰা চাউলখিনি উঠাই থৈ দিছোঁ পানী যাবৰ কাৰণে, নহ'লে পানী থাকিলে মখা বান্ধিব। এইখিনি আলা চাউল। এয়া মই গুড়া খুন্দি আছোঁ। গুড়া খুন্দি ঘৰলৈ আহিলোঁ। ঘৰত আহি আকৌ নাৰিকল, গুড় এইবোৰ কাম আছে নহয়। এয়া নাৰিকল ৰুকিব দিছোঁ ছোৱালীজনীক। মই গুড় কাটিম। এয়া তিল ভাজিলোঁ, তিলখিনি ভাজি আছোঁ। তাৰপিছত এয়া নাৰিকল আৰু গুড় লগাই মই ভাজিম পিঠাত দিবৰ কাৰণে। নাৰিকল আৰু গুড়খিনি মই ভালকৈ ভাজি ল'ম, তেতিয়াহে পিঠাখন ভাল হ'ব। নহ'লে ভালকৈ ভাজি নল'লে পানী হৈ থাকে, পিঠাখন ভিজি যায়। সেইকাৰণে মই ভালকৈ ভাজি ল'ম। এয়া মোৰ ভজা হ'বই আৰু। তাৰে পিছত এয়া তিলখিনি মই ভাজি ৰাখি দিছোঁ ঠাণ্ডা হ'বৰ কাৰণে। তিলৰ পিঠা যিহেতু ফাৰ্ষ্টতে বনাম, এয়া মই তিলৰ পিঠা বনাই আছোঁ। এয়া মই তিলখিনি হাতেৰে এনেকৈ ধুনীয়াকৈ দি দিছোঁ। আপোনালোকেও এনেকৈয়ে বনাইনে? আপোনালোকৰ বেছি ভাল হয়, মই বেছি ভালকৈ নাজানো পিঠা বনাব। এয়া তিলৰ পিঠা, এয়া নাৰিকলৰ পিঠা বনাই আছোঁ। পিঠা বনোৱা হ'লেই আৰু অকণমান আছে, বেছি নাই। এনেকৈয়ে পিঠাখিনি বনালোঁ দিয়ক, নাৰিকলৰ, তিলৰ। বহুতে আকৌ নাৰিকল চেনি দি ভাজি পেলাই পিঠা বনায়। মই গুড়ৰ লগত বনাইছোঁ। গুড়েদি বনালে খাই বেছি ভাল লাগে। চেনি দিও ভাল লাগে, কিন্তু গুড়ৰ সোৱাদটো অকণমান বেলেগ। সেইকাৰণে মই গুড়েদি পিঠাখিনি বনাইছোঁ। আপোনালোকে পিঠা লাড়ু বনালেনে? মোৰ আকৌ লাড়ু বনাবলৈ বাকী আছে। আপোনালোকেও এনেকৈ বনাই খাওক। আমিও বিহু বুলি বনালোঁ। বিহুত বনায়ো ভাল লাগে। নিজে নবনালে দেখোন কিবা ভালেই নালাগে। বিহু বুলি যেন নালাগেই। নিজে লাড়ু পিঠা অলপ বনালে মানুহ আহিলে খুৱাইও ভাল লাগে। আপোনালোকেও এনেকৈ খালে চাগে। আমি আকৌ বনালোঁহে। বহুতে আকৌ আগতীয়াকৈ বনায়, ময়ো বনালোঁ। পিঠা বনোৱা হ'লেই আৰু বেছি নাই। এয়া নাৰিকল অলপ বেছিকৈ দিলে পিঠাখন সোৱাদ হয়, খাই ভাল লাগে। এনেকৈ বনালোঁ দিয়ক। আজিলৈ ইমানে, ধন্যবাদ।